Russia নিৰ্ভৰ ভাৰতৰ অস্ত্ৰৰ বজাৰখনত এতিয়া প্ৰৱেশৰ প্ৰচেষ্টা চলাইছে ব্ৰিটেনে ভাৰত ভ্ৰমণৰ দ্বিতীয় দিনটোত আজি দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰে বৈঠকত মিলিত হ'ল ব্ৰিটিছ প্ৰধানমন্ত্ৰী বৰিছ জনছন আৰু এই বৈঠকতে ভাৰতক স্বদেশী যুঁজাৰু বিমানৰ নিৰ্মাণৰ সহযোগিতা কৰাৰ প্ৰস্তাৱ দিলে জনছনে দিল্লীৰ হায়দৰাবাদ হাউছত অনুষ্ঠিত বৈঠকত ইয়াতে ক্ষান্ত নাথাকিল বৰিছ জনছন সাগৰীয় মহাকাশ সুৰক্ষাৰ বাবে প্ৰয়োজনীয় অত্যাধুনিক যুদ্ধাস্ত্ৰ নিৰ্মাণটো ভাৰতৰ সহায় সহযোগিতাৰ প্ৰস্তাৱ দিলে ব্ৰিটিছ প্ৰধানমন্ত্ৰীগৰাকীয়ে দৰাচলতে মোদীক এই প্ৰস্তাৱ দি জনছনে পৰোক্ষভাৱে ইউক্ৰেইন যুদ্ধৰ পাছত শত্ৰু হৈ পৰা ৰাছিয়াৰ ক্ষতি সাধন কৰিবলৈ প্ৰয়াস কৰে বৰ্তমান ভাৰতৰ যুঁজাৰু বিমান টেংক প্ৰভৃতি যুদ্ধাস্ত্ৰৰ 50% ৰাছিয়াত নিৰ্মিত ইয়াৰ বাবে ৰাছিয়া লাভান্বিত হৈছে বিশেষভাৱে ৰাছিয়াৰ হাতৰ পৰা ভাৰতৰ যুদ্ধাস্ত্ৰৰ বজাৰখন কাঢ়ি আনি শত্ৰু দেশখনক অৰ্থনৈতিক মুখ্যম আঘাত দিয়াৰ অভিপ্ৰায় এজনে স্পষ্ট কৰিলে বৰিছ জনছনে আনতে বৈঠকতে প্ৰধানমন্ত্ৰী মোদীক হিন্দীতে খাস দূত হিচাপে আখ্যা দিলে ব্ৰিটিছ প্ৰধানমন্ত্ৰীগৰাকীয়ে খাস দূত মোদীৰ সৈতে মুক্ত বাণিজ্যিক চুক্তি স্বাক্ষৰ কৰাৰ বাবে তৎপৰ হৈ পৰে ব্ৰিটিছ প্ৰধানমন্ত্ৰীগৰাকী দুই দেশৰ ৰাষ্ট্ৰপ্ৰধান সন্মত হ'ল দেৱালীৰ সময়লৈকে ভাৰত ব্ৰিটেনৰ মাজত বাণিজ্যিক চুক্তি স্বাক্ষৰ কৰাটো উল্লেখযোগ্য যে মুক্ত বাণিজ্য চুক্তিৰ জৰিয়তে বিবিধ বাণিজ্যিক কৰ বহু পৰিমাণে হ্ৰাস কৰা হয় ব্ৰিটেনৰ সৈতে নতুন চুক্তি সম্পন্ন হ'লে ভাৰতৰ বস্ত্ৰ আৰু চামৰা উদ্যোগৰ যথেষ্ট পৰিমাণে উপকৃত হোৱাৰ সম্ভাৱনা আছে মুক্ত বাণিজ্য চুক্তিয়ে ব্ৰিটেনৰ কোম্পানীসমূহ ভাৰতৰ বিশাল বজাৰখনক স্থিতি মজবুত কৰাত সহায় কৰিব মোদী জনছনৰ বৈঠকত আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ অতি গুৰুত্বপূৰ্ণ ইউক্ৰেইন যুদ্ধ সন্দৰ্ভতো বিস্তৃতভাৱে আলোচনা কৰা হয় দুই প্ৰধানমন্ত্ৰীয়ে ইউক্ৰেইনৰ যুদ্ধবিৰতি হোৱাটোত সৰ্বাধিক গুৰুত্ব আৰোপ কৰিছে অৱশ্যে মোদী জনছনৰ বৈঠকত ইউক্ৰেইন যুদ্ধ মূল বিষয় হিচাপে চিহ্নিত নহ'ল পৰস্পৰক উপকৃত কৰা বাণিজ্যিক চুক্তি সম্পন্ন কৰাতে দুই দেশে সৰ্বাধিক গুৰুত্ব আৰোপ কৰিলে এইখিনিতে উল্লেখ কৰা ভাল হ'ব যে ইউক্ৰেইন যুদ্ধ সম্পৰ্কত ৰাছিয়া কোনপটীয়াকৈ সমালোচনা নকৰাৰ বাবে আমেৰিকা আৰু নাটো দেশসমূহৰ সমালোচনাৰ পাত্ৰ হৈছিল ভাৰতবৰ্ষ কিন্তু নাটোৰ প্ৰমুখ ৰাষ্ট্ৰ ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী জনছনৰ ভ্ৰমণে প্ৰমাণ কৰিলে নাটো বা ব্ৰিটেইনে আৰ্থিক মহাশক্তি ভাৰতক আওকাণ কৰি থাকিব নোৱাৰে নিজ দেশৰ বাণিজ্যিক আৰু অৰ্থনৈতিক উন্নয়নৰ বাবে ভাৰতৰ সৈতে সদায় তেওঁলোকৰ মধুৰ সম্পৰ্ক ৰাখিবলৈ বাধ্য ইয়াৰ বাবে মোদীৰ প্ৰশংসাত পঞ্চমুল হ'ল ব্ৰিটিছ প্ৰধানমন্ত্ৰী বৰিছ জনছন সেইবাবে মোদী বৰিছ জনছনৰ বাবে হৈ পৰিল যেন খাস দূত